নমস্কাৰ বন্ধু বান্ধৱীসকল, আমাৰ ৰাশিফল চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছো। শ্ৰীকৃষ্ণৰ জন্মাষ্টমীৰ দিনা এই কাম কৰক আৰু আপোনালোকৰ অতি সোনকালেই মনৰ আশা পূৰ্ণ হ'ব। শ্ৰীকৃষ্ণৰ জন্মাষ্টমীৰ দিনা এই নিয়মসমূহ আপোনালোকে মানি চলিবলৈ চেষ্টা কৰক, জীৱনত সুশান্তি আৰু মনৰ আশা অতি সোনকালে পূৰণ হ'ব। 23 আগষ্ট শুক্ৰবাৰে আগামী জন্মাষ্টমী আৰু 24 আগষ্ট শনিবাৰে আমি জন্মাষ্টমী পালন কৰিম। এইদিনা শ্ৰীকৃষ্ণই আমাৰ পাপৰ পৰা মুক্ত কৰিবৰ কাৰণে পৃথিৱীলৈ নামি আহিব। এইদিনাই গোটেই ভাৰতবৰ্ষত এই পূজা সুন্দৰভাৱে আৰু ধৰ্মময়ভাৱে পালন কৰা দেখিবলৈ পোৱা যায়। যোনে যেনেকৈ পাৰে শ্ৰীকৃষ্ণক সন্তুষ্ট কৰিব বিচাৰে। আমাৰ সকলো লোকেই নামঘৰ বা মন্দিৰত এই অনুষ্ঠানভাগ পালন কৰা দেখিবলৈ পোৱা যায় আৰু এই শ্ৰীকৃষ্ণৰ জন্মাষ্টমী পাতিলে ভক্তৰ মনৰ আশা পূৰ্ণ হয়। মনৰ আশা পূৰ্ণ কৰিবৰ কাৰণে জন্মাষ্টমীৰ দিনা কি কাম কৰা উচিত তাক আজি আমি আপোনালোকৰ আগত দাঙি ধৰিম আৰু ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণ চালেহে গোটেই তথ্যখিনি ভালকৈ বুজি পাব। তেতিয়াহ'লে আহক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত এই ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব। 1 নম্বৰতেই হ'ল, এইদিনা ৰাতিপুৱা সোনকালে উঠি গা ধুই তেওঁৰ আগত আপোনালোকে চাকি এগছ জ্বলাওক আৰু পাৰিলে আপোনালোকে ভাগৱত পাঠ কৰিব পাৰে। ইয়াৰ পৰা শ্ৰীকৃষ্ণৰ বহুত কৃপা দৃষ্টি আপোনালোকৰ ঘৰখনত লগে লগে আপোনালোকৰ জীৱনতো দেখা দিব পাৰে। 2 নম্বৰটো হ'ল, শংখ এটা লৈ শ্ৰীকৃষ্ণৰ মূৰ্তিত পানী ঢালি অভিষেক কৰক, তেতিয়া মা লক্ষ্মীৰ বহুত আনন্দ হোৱা দেখিবলৈ পোৱা যায়। ইয়াৰ ফলত আপোনাৰ ঘৰত আৰ্থিক উন্নতিৰ যোগ দেখিবলৈও পোৱা যায়। 3 নম্বৰতেই হ'ল, জন্মাষ্টমীৰ দিনা নামঘৰ বা মন্দিৰত এটা বাহী দান কৰক, ইয়াৰ ফলত ঘৰুৱা বা পৰিয়ালৰ মাজত সুখ শান্তি বেছিকৈ হয়। পণ্ডিতসকলে কয় যে ঘৰত বাহী ৰাখিলেও ঘৰত আৰ্থিক উন্নতিৰ লগে লগে সুখ শান্তিও ঘৰত বহা দেখিবলৈ পোৱা যায়। 4 নম্বৰতেই হ'ল, মৌৰা চৰাইৰ পাখি নামঘৰ বা মন্দিৰত আপোনালোকে দান কৰক, নতুবা শ্ৰীকৃষ্ণৰ মূৰ্তিৰ মুকুটত আপোনালোকে সেই মৌৰা পাখিটো পিন্ধাই দিব পাৰে। ইয়াৰ পৰা পৰিয়ালৰ সুখ শান্তি হয়। জ্যোতিষশাস্ত্ৰৰ মতে এইদিনা যদি ঘৰলৈও মৌৰা চৰাইৰ পাখি আপোনালোকে আনে বহুত ভাল বুলি কোৱা যায়। 5 নম্বৰটো হ'ল, বন্ধুসকল, খীৰ শ্ৰীকৃষ্ণৰ বহুত প্ৰিয় বস্তু। জন্মাষ্টমীৰ দিনা পাৰিলে ৰাইজক আপোনালোকে খীৰ খুৱাব পাৰে। আপোনালোকৰ চাকৰি বাকৰি বা আন কোনো সমস্যাৰ পৰা আপোনালোকক অতি সোনকালে আগবাঢ়ি যোৱাত বহুত সহায় কৰা দেখিবলৈ পোৱা যায়। হয় বন্ধু বান্ধৱীসকল, জন্মাষ্টমীৰ দিনা কি কি কৰিব লাগে গোটেইখিনি আপোনালোকক সবিশেষ বুজাই দিলোঁ। আপোনালোকে হয়তো সুন্দৰভাৱে বুজি পালে। যদি ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগতো এই ভিডিঅ'টো শ্বেয়াৰ কৰিব।